লোকসভা নিৰ্বাচনলৈ নাথাকে বিৰোধী ঐক্য অসমৰ তৃণমূল কংগ্ৰেছৰ কোনেও গণ্য নকৰে এই মন্তব্য টিএমচি পৰত্যাগী নেতা দিলীপ শৰ্মাৰ কংগ্ৰেছে অকলে 13খন আসন বিচাৰি বিৰোধী ঐক্য মঞ্চক এখনহে আসন দিব বিচৰা কাৰ্যত ক্ষোভ দিলীপ শৰ্মাৰ কংগ্ৰেছৰ বিজেপিলৈ তিনি নেতা বিজেপিৰ যোগদান সুৰেশ বৰাসহ আন তিনি কংগ্ৰেছৰ পুৱাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সাক্ষাৎ নগাঁও জিলা কংগ্ৰেছৰ পৰত্যাগী সভাপতি সুৰেশ বৰাৰ টিএমচিৰ এজন নেতাও যোগ দিলে বিজেপি যোৰহাটৰ চিনামৰাত এ টি এমৰ অগ্নিসংযোগ দুৰ্বৃত্তৰ প্ৰতি নিশা ধন উৎপাত কৰি জ্বলাই দিলে এ টি এম এ টি এমৰ ভিতৰৰ সকলো সামগ্ৰী ভস্মীভূত ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত মেম কেয়াৰ হস্পিটেলত জুবিনৰ স্বাস্থ্যৰ বুজ ল'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই চিজাৰ এটেকৰ বাবে চাৰিদিনে চিকিৎসাধীন হৈ আছে জুবিন দুৱে দিনৰ ভিতৰতে ঘৰলৈ যাবলৈ দিয়া হ'ব জুবিনক কাইলৈ পোহৰ উৎসৱ দীপাৱলী ৰং বিৰঙী চাকি দিৱালীৰ লাইটেৰে ভৰিছে বজাৰ আতচবাজী চাকি কিনিবলৈ বজাৰত গ্ৰাহকৰ ভিৰ ৰাজ্যজুৰি কালী পূজা দীপাৱলীক লৈ ব্যাপক উৎসাহ